জুলাই মাহত পুলিচৰ ইণ্টাৰভিউ ছেপ্টেম্বৰ অক্টোবৰত তৃতীয় চতুৰ্থ শ্ৰেণীৰ ইণ্টাৰভিউ মাজত শিক্ষকৰ ইণ্টাৰভিউ ৰাইজ মই আজি বিহুৰ দিনা আকৌ এটা ভাল খবৰ দিছো ইলেকশ্যন হৈ যাব আৰু পঞ্চাছ হাজাৰ চাকৰি আমি দুই হাজাৰ চৌবিছ চনৰ ভিতৰত দিম আৰু পঞ্চাছ হাজাৰ চাকৰি এক লাখৰ প্ৰতিশ্ৰুতি আছিল এক লাখ হৈ গ'ল এতিয়া আৰু পঞ্চাছ হাজাৰ জুলাই মাহত পুলিচৰ ইণ্টাৰভিউ ছেপ্টেম্বৰ অক্টোবৰত তৃতীয় চতুৰ্থ শ্ৰেণীৰ ইণ্টাৰভিউ মাজত শিক্ষকৰ ইণ্টাৰভিউ আৰু পঞ্চাছ হাজাৰ চাকৰি দিম মই মোৰ ভাগিনসকলক মোৰ ভাইটিসকলক মই ক'ম পঢ়া শুনা কৰ দেউতা মায়ে যেনেকৈ কয় স্কুলত যাব লাগে পঢ়িব লাগে আৰু আমাৰ সকলোৰে ভৱিষ্যত যাতে সুৰক্ষিত হয় তাৰ দায়িত্ব মোৰ মূৰৰ ওপৰত সেই দায়িত্ব আমি পালন কৰিম